বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ দেহাৱসান, 86 বছৰ বয়সত সেইখিনি শ্বাস ত্যাগ। মুম্বাইৰ এখন ব্যক্তিগত চিকিৎসালয়ত সেইখিনি শ্বাস ত্যাগ কৰে ৰতন টাটাই। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 86 বছৰ। প্ৰখ্যাত গাড়ী নিৰ্মাতা কোম্পানী টাটা গ্ৰুপৰ পিতৃস্বৰূপ আছিল তেওঁ। ভাৰতৰ কহিনুৰ ৰতন টাটাৰ বিয়োগত প্ৰধানমন্ত্ৰীসহ দেশৰ বিভিন্ন মহলৰ শোক প্ৰকাশ। অসমৰ মানুহে এজন শুভাকাংক্ষীক হেৰুৱালে। অসমৰ সৰ্বোচ্চ সন্মানেৰে সন্মানিত ৰতন টাটাই অসমৰ জনসাধাৰণৰ হৃদয় আৰু মনত এক বিশেষ স্থান দখল কৰিছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ভাৰতৰ কহিনুৰ ৰতন টাটাৰ বিয়োগত প্ৰধানমন্ত্ৰীসহ দেশৰ বিভিন্ন মহলৰ শোক প্ৰকাশ। দেশৰ কহিনুৰ ভোগবিলাসৰ পৰা নিজকে আঁতৰাই ৰাখি মিতব্যয়ী জীৱন যাপন কৰা বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ বিয়োগত দেশৰ বিভিন্ন মহলে শোক প্ৰকাশ কৰিছে। বুধবাৰে মাজনিশা মুম্বাইৰ ব্ৰিজ কেণ্টি হস্পিটেলত বিয়োগ ঘটে ৰতন টাটাৰ। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 86 বছৰ। মানৱ দৰদী হোৱাৰ লগতে জীৱ জন্তুৰ প্ৰতিও অকৃত্ৰিম মৰম আৰু স্নেহেৰে ভৰা কোমলন্তৰ এগৰাকী আছিল ৰতন টাটা। এগৰাকী স্বনামধন্য উদ্যোগপতি তথা আধুনিক ভাৰতৰ খনিকৰ ৰতন টাটাৰ বিগত আজি শোকেতাপে ম্ৰিয়মান সমগ্ৰ দেশবাসী। সেইদৰে মৃত্যুত শোক প্ৰকাশ কৰি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লিখিছে, ৰতন টাটা এজন দূৰদৰ্শী ব্যৱসায়ী, এজন সহানুভূতিশীল আত্মাৰ অধিকাৰী, এজন অসাধাৰণ ব্যক্তিগৰাকী আছিল। তেওঁ নম্ৰতা, দয়া আৰু সমাজক উন্নত কৰাৰ প্ৰতি যি অটল প্ৰতিশ্ৰুতি, এই অসম এক গুণে তেওঁক ৰাইজৰ মাজত জনপ্ৰিয় কৰি তুলিছিল। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, ৰতন টাটাৰ বিয়োগ অসমৰ বাবে অপূৰণীয় ক্ষতি। অসমৰ মানুহে এজন শুভাকাংক্ষীক হেৰুৱালে। অসমৰ সৰ্বোচ্চ সন্মানেৰে সন্মানিত ৰতন টাটাই অসমৰ জনসাধাৰণৰ হৃদয় আৰু মনত বিশেষ স্থান দখল কৰিছিল। তেওঁ অসমৰ কল্যাণৰ বাবে তেওঁ কৰিছিল অহু পুৰুষাৰ্থ। জাগ্ৰত টাটাৰ দ্বাৰা স্থাপন কৰা প্ৰকল্পই আমাৰ যুৱকসকলৰ বাবে কেইবাটাও নিযুক্তিৰ সুযোগ সৃষ্টি কৰাত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। মোৰ বাবে এইটো এটা ব্যক্তিগত ক্ষতি। তেওঁৰ সৈতে হোৱা মোৰ প্ৰতিটো বাৰ্তালাপে মোক ধন্য কৰি তুলিছিল। তেওঁৰ সৰলতা আৰু নম্ৰতা মই কেতিয়াও পাহৰিব নোৱাৰিম বুলি উল্লেখ কৰে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে। কয়, ৰতন টাটা এগৰাকী জীৱন্ত কিংবদন্তী আছিল। তেওঁ ভাৰতৰ কহিনুৰ, ৰতন টাটা ভাৰতৰ গৌৰৱ। তেওঁ প্ৰজন্মৰ বাবে, নতুন প্ৰজন্মৰ বাবে তেওঁ সদায় আদৰ্শ হৈ ৰ'ব। কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে কয়, কিংবদন্তী উদ্যোগপতি আৰু প্ৰকৃত জাতীয়তাবাদী আছিল ৰতন টাটা। নিস্বাৰ্থভাৱে তেখেতে দেশৰ বিকাশৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰিছিল। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয়, বহু সময়ত ৰতন টাটাৰ সৈতে মই বাৰ্তালাপ কৰাৰ বহুত ভাল লগা স্মৃতি আছে। দেশৰ বাবে, বিকাশৰ বাবে তেওঁৰ দৃষ্টিভংগী সদায় অনুপ্ৰেৰণাদায়ক। তেওঁ অসমৰ বাবে এজন শুভাকাংক্ষী আছিল। তেওঁক আমি সকলোৱে সদায় মৰমেৰে স্মৰণ কৰি থাকিম। সঁচাকৈ আধুনিক ভাৰতৰ খনিকৰ ৰতন টাটাৰ বিয়োগ দেশৰ বাবে অপূৰণীয় ক্ষতি। প্ৰকৃতাৰ্থত এগৰাকী মানুহ আছিল ৰতন টাটা। এগৰাকী মহান ব্যক্তিৰ মৃত্যুত সকলোৱে আজি ম্ৰিয়মান।